100 টাকা 1000 100 100 100 তুই তো এক্সট্রা আছে না ভাই তো বেশি আছে ভাই তো পূজা বলি লস না করিব ভাই একদম মই আপনাক ঠগুয়া নাই ভাই তো আপনি একটু লই যাও আপনাক শিল্পা শেট্টি দিল কি থাকবো ভাই তো আপনি বগা হাড়ির লগত আপনি ঢুঙ্গিয়া লাগবো ভাই তো ক্যাটরিনা নাকি ক্যাটরিনা কেফত কে কম না লাগবো হ্যালো ফ্রেন্ডস কি খবর ভালো আছেন নিচে করো ওয়েলকাম টু স্পেশাল এপিসোড এগেইন আজি মোৰ লগত আছে আপোনালোকৰ মৰমৰ অলংকিতা আৰু ৰূপাংকিতা ওয়ান ডে সিষ্টাৰ্ছ আপোনালোকৰ মৰমৰ সিংগাৰ তালিয়া আমাৰ ব্লগটো তেনেকে নিজে বাজি যায় আমি গাই দিছা ও তাই কৈ দিছে প্ৰথমতে ইউটিউব চেনেল খুলিছে তো আজি কালি আমাৰ ইউটিউব চেনেলটো তেনে শিবাৰ ইয়াতে ডিসক্রিপশনত দি দিব ৰূপাংকিতা অলংকিতাস ৱৰ্ল্ড সকলোৱে সাবস্ক্রাইব কৰিব নতুনকে খুলিছে ইহতে ব্লগ চেনেল সো সো এইটো এপিসোড দিয়া মানে হয়তো পূজাৰ গৈ পিছদিনা হ'ব পাৰে নহ'লে দশমীৰ দিনা আপোনালোকে চাই আছে আজি দেখুৱাম সেইকাৰণে প্ৰথমে কৈ লওঁ ন আমি হেপী পূজা সকলো হেপী পূজা ওৱান টু থ্ৰী হেপী পূজা হেপী দুৰ্গা পূজা সো দেৰিকৈ হ'লেও আপোনালোকক শুভেচ্ছা থাকিল আকৌ এবাৰ আৰু আজি আপোনালোকে দেখিব ৱণ্ডাৰ ছিষ্টাৰ্ছৰ পূজাৰ কাপোৰ মানে আমি আপোনালোকে এক্সাইটেড হৈ থাকে ন পূজাৰ কাপোৰ ল'ম বুলি চবে সো পূজাত নো ইহতে দুগৰাকী আমাৰ চেলিব্ৰিটি সিংগাৰে কি কাপোৰ লৈছে এবাৰ পূজাত মাস্ক লৈছো মাস্ক লৈছে ভেৰি ইম্পৰ্টেণ্ট সো আপোনালোকে যেনেকৈ আমি সৰুৰ পৰা এক্সাইটেড হৈ থাকে ময়ো থাকোঁ ইহঁতে দেখাব আপোনালোকক পূজাত ঢেৰ লৈছে ঢেৰ কাপোৰ ঢেৰ সো পূজা কালেকশ্যন দেখাব আৰু আপোনালোকে কেইদিনমান পিছত ইহঁতৰ মেইন ৱাৰ্ড্ৰব কালেকশ্যন দেখিব যিটো আমি এইমাত্ৰ শ্বুট কৰিলোঁ হয়নে আৰু তাতে আমি এটা বহুত ধুনীয়া টেলেণ্ট আৱিষ্কাৰ কৰিলোঁ ৰূপাংকিতাৰ সেইটো অলংকিতা ক'ব আজি গম পালোঁ তাইৰ ইমান যে তাইৰ টেলেণ্ট আছিলে মানে এতিয়া মোৰ ভাল লাগিল তাই যদি কেতিয়াবা মানে গান চান বাদ দি দিয়ে তেতিয়া এইটো কামত যাব পাৰিব আৰু ন কামটো কৈ দিয়া কামটো এইটো চাই থাকক তেতিয়া গম পাব আমি কি টেলেণ্টৰ কথা কৈছো ইয়াতো তাই একে টেলেণ্ট দেখুৱাব ৰ'ব চ' আজি অলংকিতা ৰূপাংকিতা আপোনালোকক এতিয়া কাপোৰ মানে পূজাৰ কাপোৰ দেখুৱাম আৰু মেইন ৱাৰ্ড্ৰব কালেকশ্যনটো আহি আছে আপোনালোকে চাব আমি শ্বুট কৰিলোঁ বহুত কাপোৰ বহুত ধুনীয়া ধুনীয়া কাপোৰ দেখাব চ' আৰম্ভ কৰা মই এইটো নতুন এইটো মায়ে ফেঞ্চি গৈছিলোঁ পূজাৰ কাৰণে শ্বপিং কৰিবলৈ এইটো মায়ে পচন্দ কৰি দিছে তাইৰ কাৰণে এটা দিছে মোৰ কাৰণে ৱাহ ছেম ছেম আকৌ এগেইন ছেম ছেম ৱাহ ৰাইট নেক্সট দিয়া দিয়া অলপ এই ৰূপাংকিতা হেৰি টেলেণ্টটো আৰম্ভ কৰি দিয়া আৰু এতিয়া লাজ লাগি গ'ল মানে না আমি মাজতে মাজতে সেয়া কৰি দিম এইটো পূজা গিফ্ট দিছে ক্লাছি মিছি বুলি এটা ব্ৰেণ্ডে পূজা গিফ্ট দিছে দুয়োজনীকে এটাক দিছে ব্লেক এটাক দিছে হোৱাইট ব্লেক এণ্ড হোৱাইট ৱা ট্ৰেণ্ডি একদম পূজা গিফ্ট এইটোৰ লগত জিন্সটো মিলি গ'ল জিন্সটো মিলি গ'ল পিন্ধিবা ন নিজে পিন্ধিবা ন তুমি আৰু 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 এতিয়া অ বাইদেউ বাইদেউ কেইটকা বাইদেউ আপুনি ল'ব নে এইযোৰ আপুনি যদি এইযোৰ লয় আপোনাক আলিয়া ভট্টি দেখিব আপোনাক বাইদেউ আলিয়া ভট্টতকে কম নালাগিব আলিয়া ভট্ট আলিয়া ভট্ট আপুনি বাইদেউ পিন্ধি চাওক না একবাৰ ট্ৰাই কৰিছে বাইদেউ তাই কোৱালিটি চাওক বাইদেউ আপুনি পূজা চালে আপুনি পুৰা ঘামিও নাযায় ঘামিও নাযায় বা পাৰফিউম ওলাই যায় নিজে নিজে নাই নাই লেংগুৱেজটো লেংগুৱেজটো সেইটো সেইটো দোকান এয়া যম যিহেতু আমি পূজা পূজা কৈ আছো ন এতিয়া অকণমান জিলিক মালাক চাম পূজাত লোৱা জিলিক মালাক পূজা বুলি কোৱাৰ লগে লাগে এক কালমান ব্লাউজ লৈ আহিছো জিলিক মিলি ব্লাউজ জিলিক ৰূপাংকিতাৰ টেলেণ্ট আপোনালোকে গম পালে ৰূপাংকিতা যদি গান নাগায় কেতিয়াবা কি কৰিব পাৰিব মই কাপোৰৰ দোকান খুলিম এইটো হোৱাইট অ আমাৰ অলংকিতানো কিয় পিছ পৰি থাকিব ন মই তাইয়ে বিকিম মই চেলছমেন চেলছমেন তাইৰ লগত থাকিম চ' এইটো এইটো কোনে দিছে এইটো নিজে নিজৰ নিজে নিজৰ পচন্দ তুমিও নিজে লৈছা এগালমান ব্লাউজ ব্লাউজকেইটা খুব ধুনীয়া আমাৰ এতিয়া ভিউৱাৰ্ছে নিশ্চয় জানিব মন কৰিব ব্লাউজকেইটা ক'ৰ পৰা লৈছা তোমালোকে ফেঞ্চি নিউ মাৰ্কেট নিউ মাৰ্কেট
গলিৰ ভিতৰত আপোনালোকে যাব ফেন্সি নিউ মাৰ্কেট গলিৰ ভিতৰত চ' কোনোবাই জানিব বিচাৰিব ন ইয়াতো আমাৰ এনেকুৱা ব্লাউজ পায় কি ক'ত পায় চ' আপোনালোকে তাৰ পৰা আনিব পাৰে কেনেকুৱা দামবোৰ কেনেকুৱা পাইছে ৰূপাংগীতাৰ নিচিনা মানুহ থাকিলে আপোনালোকে কমতে পাই যাব এয়া ব্লাউজ বা ঢেৰ ব্লাউজ ব্লাউজে ব্লাউজ ল'লা দেখোন পূজাত এইটো এটা ল'লো বেগ বেগ বা চাওঁ অ আৰু আৰু পোষ্ট কেইটামান বেগটো দিয়া চাওঁ বেগটো এইটো বেগ আমাক দুটাকে গিফ্ট কৰিছে এইটো ক্লাছিমিছি এইটো ক্লাছিমিছি গিফ্ট কৰিছে ব্লেক বেগ পূজা বুলি ব্লেক পূজাতে চাম আৰু পূজাতে চাবা আৰু এইটো এইটোটা কুৰ্তা এইটোটা পিন্ধিলোৱে অলৰেডি পূজা বুলি পিন্ধিলা চাওঁ ক্লাছিমিছিয়ে ওহো ৱাও একদম চেম চেম ভাল লাগিছে বহুত পূজা গীত বহুত পালা দেখোন এইবাৰ মানে চব ব্ৰেণ্ডৰ পৰা সেয়া পোৱা পূজা গীত জাৰা বাই চাৰা কাফটানি ছেট বুলি কয় এইটো চ' খুব ধুনীয়া লাগিছে কালাৰ তোমাৰ এইটো কালাৰ কাপ্তানি ছেট এইটো কালাৰ লৈছে তাই ধুনীয়া কাপোৰটো লাৰি চালে গম পাবা বহুত স্মুথ হয় ন বহুত স্মুথ হয় একদম ৰূপাংগীতাই যে কেৰেক্টাৰটোত আহি যায় মাজে মাজে মোক লাৰি চাব কৈ দিয়ে মই বাৰে বাৰে কৈ কৈ লাৰি চাই থাকোঁ আৰু চ' বাইদেউ কেইটকা এইটোত বাইদেউ এইটো আপুনি খুব বেছি প্ৰিয়ংকা চোপ্ৰা কয় মানে গোটেই কেইজনকে বেলেগ বেলেগ সিবোৰ নাম মুখস্থ কৰি থৈছে চ' আৰু পূজা গিফ্ট আছে কিবা চিকেন কাৰী ৱাও হোৱাইট কুৰ্তি দুটা পূজা বুলি ক'লে আৰু বহুত চলিছে চিকেন কাৰী বহুত চলিছে এতিয়া ন ট্ৰেণ্ডিঙত আছে গতিকে খুব ধুনীয়া একদম পিয়ৰ লাগিছে কাণফুলি পূজাৰ কাণফুলি মেজিকেল জুৱেলাৰী হাতেৰে বনোৱা তেওঁলোকে মেজিকেল জুৱেলাৰী দিছে হাতেৰে বনোৱা বা আজিকালি কিমান কি ডিজাইন ওলাইছে চাওক কিমান আৰ্টিষ্টিক হৈ গৈছে কামবোৰ হাতেৰে বনোৱা কাণফুলি ইমান ধুনীয়া লাগিছে ট্ৰেণ্ডি লাগিছে একদম এয়া চাওক আল্টিমেট আল্টিমেট লাগিছে একদম কিউট লাগিছে আল্টিমেট আল্টিমেট চ' 10 টকা 20 টকা নে 100 টকা এইটো বাইদেউ আপুনি 10 টকাও নহ'ব 20 টকাও নহ'ব এইটো আমি একদম বাইদেউ বঢ়িয়া বস্তু আনিছোঁ আপুনি লাৰি চাব পাৰে আৰু আপোনাক এইটো খুব ধুনীয়া লাগিব য়েল্ল' কালাৰ বাইদেউ মুখটা আপোনাৰ পুৰা ব্ৰাইট হৈ যাব লাগিব ল'ব পাৰে কিন্তু এইটো চিকেন কাৰী কুৰ্তি এইটো এটা অলংগীতাই পোৱা এইটো ক'ৰ পৰা পালা এইটো চাৰা ক্লজেট কিমান এনে দামবোৰ চিকেন কাৰী কুৰ্তি ইমান দেখালা ন তোমালোকে এনে তোমালোকে যেতিয়া কিনা কিমান মান চিকেন কাৰী ইমানেই পোৱা কিনি পোৱা কোৱালিটিটো ইমান ধুনীয়া ন মানে একেবাৰে আকৌ লাৰি চাব পাৰা কটন হয় যে তাই মানে লাৰি দেখুৱাইহে এৰিব মানে আৰু কিনিবই লাগিব গ্ৰাহক ফিৰি যোৱা নাই ন লাষ্টত কি আছিল 100 টকা 100 টকা 100 100 100 100 ফ্ৰেণ্ডছ বহুত জমনিৰ মাজত এয়া আছিলে আজিৰ পূজা স্পেচিয়েল
কালেকশন এপিসোড, পূজা স্পেশালর কালেকশন এপিসোড আর অঙ্গিতা রূপাঙ্গিতার সহ কাপড়ের পূজাত কাপড় আপনার যে কয় ন পূজা বলে মূর কমেন্টত কেদিনমান আগে লিখিছিল পূজা বলে কাপড় লওয়াটা প্রথমতে আহে বলে সবরে মনত, সেয়ে কাপড় স্পেশাল পূজাত আমার সেলিব্রিটি আর্টিস্টে কি ললে এবার আপনার দেখালো কেনেকা ভাল পাইছে বা ট্রেন্ডত কি চলি আছে আপনাদের কমেন্ট করে জানাব, কোনযোর বেশি ভাল লাগিছে কি কবা শেষত দুজনী ওসর দেখা শেষত সকলকে ধনেশ্বরী চ্যানেলের পৰা পূজার বহুত বহুত শুভেচ্ছা জ্ঞাপন করলো, সকলে পূজা চাও কিন্তু লগতে সেফলি চাব যাতে সকলে মাস্ক পিন্ধিছে ঘরত আহি লগত এটা আমি ভ্যাকসিন লৈছো কারণে ইমান আমি ভ্যাকসিন লৈছো কিন্তু ভ্যাকসিন ললেও সেফটি হব লাগিব, আমি আহি আমি স্যানিটাইজার মাস্ক সাক্স পিন্ধি আহি ধরে শিবা গা ধুই লৈছো তারপর সেই করিবলে দিছো সো বহুত আমাৰ ইয়াতে বহুত টার্মস এন্ড কন্ডিশনস আছে এনেকে এনে ভিডিও কৰিব নোৱাৰে মার দিম এতিয়া মই অন ক্যামেরা ধেমালি করেছে আমারও মরমর ভন্টি হয় বহুত বেশি মরমর তাই বেশি মরমর খালি মোর তাত শেডোটো দিলে শেডোটো এইটো বারে বারে শেডো আইছে গানে এতিয়া ভাল লাগিছে ন তোমাক ঠিক আছে সো মই খিনাই শুনে হকত হইছো এটো আপোনালকে ডাঙর মানে তাই কমেন্ট সেকশনে জানা তাই ডাঙর প্রশ্ন মুক আহে আহার পরা কইছে মই হকত হইছো না খিনাই শুনে আরো হকত হবো লাগে বাপ রে বাপ মই খিনাব ট্রাই করি আছে তাই আরো হকত হবো লাগে সো মই হকত হইছো না খিনাই শুনে আপোনালকে জানাবো হকত বলি কলে মই ভাল পাম না হকত বলি কলে ভাল পাম থ্যাংক ইউ সো মাছ চাই থাকিব আপনাদের বন্ডে সিস্টার্সক সদায় চাই থাকিব আর এনেদরে মূর চ্যানেলটাও চাই থাকিব আজিলো আহতে দিলে বাই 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 হ্যাপি পূজা।